মৰমৰ বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত জেনেৰেল নলেজৰ কুৱেশ্যন আমি 25টা আলোচনা কৰিম। ইয়াৰে 3টা ভিডিঅ' আমি আপলোড কৰিছোঁ, যদিহে চোৱা নাই ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত ক্লিক কৰি চাব পাৰিবা। আৰু লগতে ইম্পৰ্টেণ্ট PDF লগতে নোটছবিলাক পাবলৈ আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন কৰি ল'বা, ডিছক্ৰিপশ্যনতে লিংক দিয়া আছে। যদিহে এতিয়ালৈকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাবা। 1 নম্বৰ প্ৰশ্নটো আমি লৈছোঁ যে আহোম সাম্ৰাজ্যৰ ৰাজধানী চৰাইদেউ কিমান জনত স্থাপিত হৈছিলে? ইয়াৰ উত্তৰটো হ'ব আহোম সাম্ৰাজ্যৰ ৰাজধানী চৰাইদেউ 1253 চনত স্থাপিত হৈছিলে। 2 নম্বৰ প্ৰশ্ন, শ্বহীদ দিৱস কেতিয়া পালন কৰা হয়? শ্বহীদ দিৱস নিশ্চয় জানা, 10 ডিচেম্বৰ তাৰিখে শ্বহীদ দিৱস পালন কৰা হয়, এইটো 10 হয়। নেক্সট 3 নম্বৰ প্ৰশ্নটো চোৱা, কিমান চনত BTC গঠন কৰা হৈছিলে? BTC মানে হৈছে বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিল, কেতিয়া গঠন কৰা হৈছিলে? কিমান চনত? 2003 চনত BTC গঠন কৰা হৈছিলে। নেক্সট 4 নম্বৰ কোৱেশ্যন, আহোমসকলৰ শেষ ৰাজধানী ক'ত অৱস্থিত? মন কৰিবা শেষ বুলি কৈছে, গতিকে শেষ ৰাজধানী আছিলে যোৰহাটত, আহোমসকলৰ শেষ ৰাজধানী যোৰহাটত অৱস্থিত আছিলে। 5 নম্বৰ চোৱা, কেন্দ্ৰীয় শাসিত অঞ্চলবোৰ কোনে শাসন কৰে? কেন্দ্ৰীয় শাসিত অঞ্চলবিলাক ৰাষ্ট্ৰপতিয়ে শাসন কৰে। 6 নম্বৰ প্ৰশ্ন, অসমত আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে? অসমত আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক আছিলে চুকাফা। 7 নম্বৰ প্ৰশ্ন, শ্ৰী শ্ৰী মাধৱদেৱৰ মৃত্যু কিমান চনত হৈছিলে? নিশ্চয় সকলোৱে জানা, উত্তৰটো হ'ব 1596 চনত শ্ৰী শ্ৰী মাধৱদেৱৰ মৃত্যু হৈছিলে। 8 নম্বৰ প্ৰশ্ন, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি কিমান? কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ মাটিকালি কিমান? উত্তৰটো হ'ব 430 বৰ্গ কিলোমিটাৰ হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি। 9 নম্বৰ প্ৰশ্ন, চিৰচেনেহী মোৰ ভাষা জননী এই গীতটো কোনে ৰচনা কৰিছিলে? গীতটোৰ নাম নিশ্চয় শুনে পাইছা, চিৰচেনেহী মোৰ ভাষা জননী, এই গীতটো কোনে ৰচনা কৰিছিলে? উত্তৰটো হ'ব সাহিত্য চৰ্যা মিত্ৰদেৱ মহন্তদেৱে, এইটো নাথাকি এনেদৰে নাথাকিব নাথাকিব পাৰে, মিত্ৰদেৱ মহন্ত বুলি থাকিলে পাৰে অপশ্যনবিলাকত, গতিকে মিত্ৰদেৱ মহন্ত হ'ব শুদ্ধ উত্তৰ। 10 নম্বৰ প্ৰশ্ন, অসমৰ কোনখন চহৰক দা কালচাৰেল কেপিটেল অফ আছাম বুলি কোৱা হয়? উত্তৰটো হ'ব অসমৰ যোৰহাট চহৰখনক দা কালচাৰেল কেপিটেল অফ আছাম বুলি কোৱা হয়। 11 নম্বৰ প্ৰশ্ন, অসম পুলিচ দিৱস কেতিয়া পালন কৰা হয়? অসম পুলিচ দিৱস পালন কৰা হয় 1 অক্টোবৰ তাৰিখে। 12 নম্বৰ প্ৰশ্ন, ভূপেন হাজৰিকাই কিমান চনত দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল? ইয়াৰ উত্তৰ হ'ব ভূপেন হাজৰিকাই 1992 চনত দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিলে। 13 নম্বৰ প্ৰশ্ন, কংগ্ৰেছৰ প্ৰথম সাধাৰণ সভা অসমৰ ক'ত আৰু কেতিয়া অনুষ্ঠিত হৈছিল? কংগ্ৰেছৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথমখন সাধাৰণ সভা অসমৰ ক'ত অনুষ্ঠিত হৈছিলে? অসমৰ গুৱাহাটীৰ পাণ্ডুত, আৰু কেতিয়া? 1926 চনত। 14 নম্বৰ প্ৰশ্ন, নতুন শিক্ষানীতি কিমান চনত সংসদত অনুমোদিত হয়? ইয়াৰ উত্তৰ হ'ব নতুন শিক্ষানীতি 1986 চনত সংসদত অনুমোদিত হৈছিলে। 15 নম্বৰ, কিমান চনত অসম সাহিত্য সভা গঠন কৰা হৈছিলে? উত্তৰটো হ'ব 1917 চনত অসম সাহিত্য সভা গঠন কৰা হৈছিল। 16 নম্বৰ, অসমৰ ৰাজ্যসভাৰ সদস্যৰ সংখ্যা কিমান? অসমৰ ৰাজ্যসভাৰ সদস্যৰ সংখ্যা হ'ল 7 জন। 17 নম্বৰ প্ৰশ্ন, জোনাকী কাকতখন কিমান চনত প্ৰথমে প্ৰকাশিত হৈছিলে? উত্তৰটো হ'ব জোনাকী কাকতখন 1889 চনত প্ৰথমে প্ৰকাশিত হৈছিল। 18 নম্বৰ প্ৰশ্ন, সাহিত্য একাডেমি পুৰস্কাৰপ্ৰাপ্ত প্ৰথম অসমীয়াজনৰ নাম কি? উত্তৰটো হ'ব সাহিত্য একাডেমি পুৰস্কাৰপ্ৰাপ্ত প্ৰথম অসমীয়াজনৰ নাম হৈছে যতীন্দ্ৰনাথ দুৱৰা। 19 নম্বৰ প্ৰশ্ন, ফুল ফৰ্ম অফ HIV, HIVৰ ফুল ফৰ্ম কি সুধিছে? উত্তৰটো হ'ব হিউমেন ইমিউন ডিফিচিয়েঞ্চি ভাইৰাছ। 20 নম্বৰ, অসমত দাহ প্ৰথা নিষিদ্ধ কৰা হৈছিলে কিমান চনত? অসমত দাহ প্ৰথা নিষিদ্ধকৰণ কৰা হৈছিলে 1843 চনত, অসমত দাহ প্ৰথাটো নিষিদ্ধ কৰা হৈছিল। নেক্সট প্ৰশ্ন, 21 নম্বৰ, অসমত অসম পুলিচ কিমান চনত গঠন কৰা হৈছিলে? অসম পুলিচ গঠন কৰা হৈছিলে 1826 চনত। 22 নম্বৰ, ভাৰতৰ প্ৰথম বিশ্ববিদ্যালয় কাৰ দিনত স্থাপিত হৈছিলে? ভাৰতৰ প্ৰথমখন বিশ্ববিদ্যালয় কাৰ দিনত স্থাপিত হৈছিলে? উত্তৰটো হ'ব লৰ্ড কেনিঙৰ দিনত ভাৰতৰ প্ৰথমখন বিশ্ববিদ্যালয় স্থাপিত হৈছিল। 23 নম্বৰ প্ৰশ্ন, চিপাহী বিদ্ৰোহ কোন চনত আৰম্ভ হৈছিলে? চিপাহী বিদ্ৰোহ কোন চনত আৰম্ভ হৈছিলে? 1857 চনৰ 10 মে' তাৰিখে চিপাহী বিদ্ৰোহ আৰম্ভ হৈছিলে।
চৌবিশ নম্বৰ প্ৰশ্ন, বন্দে মাতৰম মন্ত্ৰ কোনখন গ্ৰন্থৰ পৰা লোৱা হৈছে? উত্তৰটো হ'ব আনন্দমঠ নামৰ গ্ৰন্থখনৰ পৰা লোৱা হৈছিলে। পঁচিশ নম্বৰ শেষৰ প্ৰশ্নটো, আজাদ হিন্দ ফৌজৰ জন্মদাতা কোন আছিলে? আজাদ হিন্দ ফৌজৰ জন্মদাতা কোন আছিলে? উত্তৰটো হ'ব চৌহান সিং আছিলে আজাদ হিন্দ ফৌজৰ জন্মদাতা। গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টোত। নেক্সট ভিডিঅ'ত আমি আন পঁচিশটা প্ৰশ্ন আমি আলোচনা কৰিম। যদিহে পি ডি এফবিলাক লাগে বা ইম্পৰ্টেণ্ট নোটছবিলাক লাগে, টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'বা, ডিছক্ৰিপশ্যনত লিংক দিয়া আছে।